নমস্কার আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি এটা তেনেই কমন সমস্যাৰ বিষয়ে কথা পাতিবলৈ ওলাইছোঁ যদিও ই বহুত বেছি কমন হয় বিষটো কিন্তু খুব বেছি হয় সেইটো হৈছে আমাৰ গুৰুহাড় বিষ কাৰণ থিয় হৈ থাকোঁতে আমাৰ গুৰুহাড় ভেজা পৰোঁতে আমাৰ সাধাৰণতে এই বিষটো ভাল হ'বলৈ অকণমান সময় লাগে কিন্তু ইয়াক যদি আমি প্ৰকৃততে ঠিকমতে কেয়াৰ লওঁ ইয়াক অতি সহজতে আমি ভালো কৰিব পাৰোঁ আজি আপোনালোকক কেইটামান ফিজিঅ'থেৰাপি ৰিলেটেড টিপছ দিম যাৰ জৰিয়তে আপোনালোকে গুৰুহাড় বিষ ঘৰতে নিজেই সহজতে বহুগুণে কম কণ্ট্ৰল কৰিবলৈ সক্ষম হ'ব আহক তেনেহ'লে প্ৰথমতে কথা পাতোঁ যে গুৰুহাড় বিষটো কি কি কাৰণত হ'ব পাৰে বিভিন্ন কাৰণত গুৰুহাড় বিষ হ'ব পাৰে আটাইতকৈ কমন কাৰণটো হৈছে যে আমাৰ কলাফুল মাংসপেশী যদি খুব বেছিকৈ টান থাকে আৰু আমি যদি খুব বেছিকৈ থিয় হৈ থাকোঁ খোজকাঢ়ি থাকোঁ তেনেকুৱা ক্ষেত্ৰত সেই কলাফুলে যথেষ্ট পৰিমাণে ছাপৰ্ট দিবলৈ অসক্ষম হয় আৰু যিহেতু ই টান হৈ থাকে প্ৰেছাৰটো গৈ পেলাই আমাৰ গুৰুহাড় পৰিবলৈ আৰম্ভ কৰে খোজ লওঁতে থিয় হৈ থাকোঁতে লাহে লাহে প্ৰেছাৰটো গুৰুহাত পৰে আৰু তেতিয়াহে বিষ হ'বলৈ আৰম্ভ কৰে আমি প্ৰথমতেই ৰিয়েলাইজ কৰিবলৈ দিগদাৰ হয় বা কঠিন হয় যে আমাৰ প্ৰকৃততে কলাফুল টান হৈ আছে সাধাৰণতে বহু লোকৰ এনেকুৱাও হয় যে কলাফুলৰ বিষেৰে আৰম্ভ হয় আৰু তাৰপিছত লাহে লাহে গৈ গুৰুহাৰ বিষটো সৃষ্টি হয় আন এটা কাৰণ হৈছে যে যিসকলে খুব বেছিকৈ থিয় হৈ থাকে খোজকাঢ়ি থাকে শুদা ভৰিয়ে কোনো ধৰণৰ কুচন নিদিয়ে ভৰিত তেনে ক্ষেত্ৰত তলৰ পৰা প্ৰেছাৰ পৰাৰ ফলতে আমাৰ তলৰ যিটো ফেচিয়া বুলি কোৱা যায় ভৰিৰ তলৰ যিখন ছাল থাকে সেই ছালখন ইনফ্লামেশ্যন হ'বলৈ আৰম্ভ কৰে আৰু ইনফ্লামেশ্যন হ'লেই তাত বিষো আৰম্ভ হয় আৰু 3 নম্বৰ কাৰণটো হৈছে আমাৰ কেলকেনিয়াম স্পাৰ যদিহে আমাৰ শৰীৰৰ ওজন খুব বেছিকৈ থাকে আৰু লগতে আমি খুব বেছি প্ৰেছাৰ দি থাকোঁ তেনে ক্ষেত্ৰত কেতিয়াবা ঘহনা খাই খাই তলৰ যিটো হাড় হয় সেই হাড়ডাল শ্বাৰ্প হৈ যায় আৰু শ্বাৰ্প হৈ যোৱাৰ ফলতে তাক কেলকেনিয়াম স্পাৰ বুলি কোৱা যায় যাক প্ৰকৃততে হাড় বাঢ়িছে বুলিও বহুলোকে কয় আৰু এই কেলকেনিয়াম স্পাৰ হ'লেও যেতিয়া আপোনালোকে থিয় হৈ থাকিব সেই স্পাৰে তাত খুচিবলৈ আৰম্ভ কৰিব আৰু তাৰ বাবে আকৌ পুনৰ এবাৰ ইনফ্লামেশ্যন হ'ব আৰু যেতিয়াই মনত ৰাখিব ইনফ্লামেশ্যন শৰীৰত বাঢ়ে তেতিয়া আমাৰ বিষো বাঢ়িব আৰু এইকেইটা কাৰণতে সাধাৰণতে এই বিষবোৰ হোৱা দেখিবলৈ পোৱা যায় এতিয়া কাৰণখিনি গম পোৱাৰ পিছত এই গোটেইকেইটা কাৰণৰ বাবে কি কি কেয়াৰ আমি ঘৰুৱাভাৱে ল'ব পাৰোঁ সেইটো আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ প্ৰথমটো দৰকাৰী কথা যে আপোনালোকে সদায়ে ঘৰৰ ভিতৰত হ'লেও এযোৰ কোমল চেণ্ডেল পিন্ধিবলৈ আৰম্ভ কৰক প্ৰথম ষ্টেপ সেইটোৱেই হ'ব শুদা ভৰিয়ে নাথাকিব শুদা ভৰিয়ে থাকিলে যিকোনো যি কাৰণতেই নহওক কাফ মাছল টাইটনেছ হওক বা গুৰুহাৰ ফেচিয়া ইনফ্লামেশ্যন হওক আপোনালোকৰ এই বিষ বাঢ়িবই কোমল চেণ্ডেল এযোৰ পাই যিটো অৰ্থ শ্লিপাৰ বুলিও কোৱা যায় তেনে সহজতে অনলাইনতে পাব আৰু সেই কোমল চেণ্ডেলযোৰ আপোনালোকে যেতিয়াই থিয় হৈ থাকে তেতিয়া পিন্ধিবলৈ চেষ্টা কৰিব বা পিন্ধিব লাগিব এতিয়া যাওঁ দ্বিতীয়টো কেয়াৰলৈ দ্বিতীয়টো কেয়াৰ হৈছে যে আমি অতি সহজতে ঘৰত ইয়াক ট্ৰিটমেণ্ট কৰিব পাৰোঁ ব্লাড চাৰ্কুলেশ্যন ইম্প্ৰুভ কৰি আৰু জেগাখিনি অকণমান কোমল কৰি কেনেধৰণে কৰিব পাৰোঁ তাৰ বাবে কণ্ট্ৰাষ্ট পাথ আমি ব্যৱহাৰ কৰিব পাৰোঁ কণ্ট্ৰাষ্ট পাথৰ বাবে 2টা বাকেট ল'ব এটা বাকেটত ঠাণ্ডা পানী ব্যৱহাৰ কৰিব আৰু আনটো বাকেটত খুব উতলা পানী নহয় কুহুমীয়া পানী ব্যৱহাৰ কৰিব আৰু ভৰিটো প্ৰথমতে আপোনালোকে গৰম পানীত ভৰাব কোনখিনিলৈকে ভৰাব সেইটো বহুত দৰকাৰী অকল গুৰুহাটো ভৰালে নহ'ব কলাফুললৈকে সোমাব লাগিব কাৰণ আমিতো নাজানো কাৰ কলাফুলৰ বাবে হৈছে কাৰ গুৰুহাৰ বাবে হৈছে সেইবাবে লাভটো যাতে সকলোৰে হয় সেইবাবে কলাফুললৈকে তিয়াব গৰম পানীত 1 মিনিট সময় তিওৱাৰ পিছত আপোনালোকে ঠাণ্ডাৰ পানীত পুনৰ এবাৰ 1 মিনিট সময় তিয়াব আকৌ গৰম পানীলৈ ভৰি 2টা লৈ আনিব আকৌ পুনৰ এবাৰ ঠাণ্ডা পানী লৈ আনিব এনেধৰণে সা সলনি কৰি থাকিব লাগিব গৰম ঠাণ্ডাৰ মাজত কিমান কিমান সময় প্ৰত্যেকটোতে ৰাখিব সেইটো হৈছে 1 মিনিট সময় আৰু কিমান সময়লৈকে কৰিব সেইটো হৈছে 10 মিনিট সময় আৰু এনেধৰণে 10 মিনিট সময় কৰোঁতে 2টা বাকেটৰে পানীৰ টেম্পাৰেচাৰটো প্ৰায় একেই হৈ যাব আৰু তেতিয়া আপোনালোকে ভৰি 2টা উলিয়াই দিব তাৰপিছত আপোনালোকে অকণমান মিঠাতেল বা নাৰিকল তেল যেনেকুৱা ধৰণৰ তেলেই আছে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে মিঠাতেলে প্ৰকৃততে বিষৰ ক্ষেত্ৰত সহায় কৰে এণ্টি ইনফ্লামেটৰী হিচাপে কাম কৰে এই মিঠাতেল আপোনালোকে লৈ পেলাই আপোনালোকে ভৰিৰ তলুৱাত বা গুৰুহাত বা যিখিনি অংশতে বিষ হৈছে সেইখিনি অংশত আপোনালোকৰ বুঢ়া আঙুলিৰ পেটটোৱে লাহে লাহে মাছাজ কৰি দিব যদি ভৰিৰ তলুৱাৰ তলখনত হৈছে তেনেহ'লে গুৰুহাৰ পৰা আঙুলি মূৰলৈকে এনেধৰণে কৰিব যদি গুৰুহাটোৰ ওপৰলৈ হৈছে সেইখিনি জেগাত মালিচ কৰি দিব কিন্তু জোৰছে নেহেচিব যদি আপোনালোকৰ হাড় বাঢ়ি আছে সেইখিনি জেগাত যদি জোৰছে হেঁচি হেঁচি দিয়ে তেনেহ'লে বিষ বাঢ়ি যাব বিষ বাঢ়িব নালাগে সেইবাবে মাছাজ কৰোঁতে আপোনালোকে লক্ষ্য কৰিব যাতে কোনো ধৰণৰ বিষ আপোনালোকৰ ফিল নহয় এই মাছাজটো আপোনালোকে 2-3 মিনিট সময় কৰিব পাৰে আৰু 2-3 মিনিট সময় মাছাজটো কৰাৰ পিছত এখন বিছনাত বহি ল'ব য'ত ভৰিকেইটা আগলৈ দি ল'ব পাৰে বা চকী এখনতো বহিব পাৰে য'ত ভৰিটো আগলৈ দি ল'লে দি লোৱাৰ পিছত আপোনালোকে যিটো সৰু গাঁঠি হয় সেই সৰু গাঁঠিটো আপোনালোকে ওপৰ তল এনেধৰণে আপোনালোকে 15 বাৰ কৰিব আৰু তাৰ পিছৰটো এক্সাৰচাইজ হৈছে এনেধৰণে ঘূৰাব
15 বার ক্লকওয়াইজ তার পিছতে এন্টি ক্লকওয়াইজ ডাইরেকশন দুটা ডাইরেকশনতে আপোনালোকে ঘুরাব 15 15 15 কৰি এই তিনটা মুভমেন্টস আপোনালোকে কৰিব আৰু মনত ৰাখিব তার পিছতে চেনেল জু পিনহি থাকিব লাগিব এই প্ৰসেছটো স্টেপ বাই স্টেপ একেলগে আপোনালোকে কৰিব পাৰে ধৰি লওক এই প্ৰসেছটো আপোনালোকে ৰাতিপুৱাৰ সময়ত কৰিলে তেনেহলে গধূলি সময়লৈ আন এটা কাম আপোনালোকে কৰিব পাৰে সেটো হৈছে যে এটা বটলত যিকোনো বটলত আপোনালোকে পানী ভৰাই ল'ব আৰু ফ্ৰিজ কৰি থ'ব ফ্ৰিজাৰত ভৰাই থ'ব ভিতৰৰ পানীখিনি যাতে বৰফ হৈ যায় আৰু যেতিয়া বৰফ হৈ যায় বটলটো টান হৈ যাব মাটিত থৈ ল'ব আৰু ভৰিটো বটলৰ ওপৰত ৰোল কৰিব আপোনালোকে এখন খিৰিকীৰ কাষলৈ গৈ ল'ব পাৰে যাতে খিৰিকী গ্ৰিলত ভালদৰে ধৰি লয় কষ্ট নহয় আৰু যিটো ভৰি হৈছে সেইটো ভৰি এনেধৰণে ৰোল কৰি দিব কিমান সময় 2-3 মিনিট সময় ৰোল কৰিব তেতিয়া সেই ঠাণ্ডাটো তাত ফিল হ'ব যদি আপোনালোকে ৰাতিপুৱাৰ সময়ত মই প্ৰথমতে কোৱা প্ৰচেছটো কৰে তেনেহ'লে গধূলি সময়লৈ এই প্ৰচেছটো কৰিব আৰু উল্টাটো কৰিব যদি আপোনালোকে সেই প্ৰচেছখিনি আপোনালোকে আবেলিলৈ কৰিব বিচাৰিছে তেনেহ'লে ৰোলিংটো আপোনালোকে ৰাতিপুৱাৰ সময়ত কৰিব পাৰে এনেধৰণে আপোনালোকে যদি কেয়াৰ লয় কিমান দিন কৰিব লাগিব জানেনে 30 ডেজ অৰ্থাৎ একমাহ সময় আপোনালোকে কৰি চাওক বিষটো লাহে লাহে কমিবলৈ আৰম্ভ কৰিব কিন্তু প্ৰথম 2-3 দিনতে আপোনালোকে লাভ নাপায় নিশ্চয় 10 দিনমান কৰোঁতে আপোনালোকে চেঞ্জেছখিনি দেখিবলৈ পাব আৰু তাক কিন্তু এৰি নিদিব 10 দিনত পুনৰ এবাৰ কণ্টিনিউ কৰি একমাহ সময় কৰি চাওক আপোনালোকে সকলো ধৰণৰ গুৰুহাৰ বিষ কেলকেডিয়াম স্পাৰ হওক প্লেণ্টাৰ ফেচাইটিছ হওক বা যিকোনো কাৰণতে নহওক কিয় আপোনালোকে বিষটো ভাল পাব ইয়াতে আন এটা কথা কৈ থওঁ যে আমাৰ যেনেধৰণে বয়স বাঢ়ি গৈ থাকে তেতিয়া কি হয় আমাৰ ভৰিৰ পতাৰ তলত যিটো ফেটছ থাকে সেই ফেটছৰ লেয়াৰটো কমি যায় সাধাৰণতে আমাৰ শৰীৰত ফেটছটো ডেপজিট হৈ গৈ থাকে কিন্তু ভৰিৰ তলুৱাৰ ফেটছ লেয়াৰটো কমি যায় কাৰণ আমি তাৰ ওপৰত সদায় শৰীৰৰ ওজনটো দি আছোঁ সেইবাবে এটা সৰু টিপছ আপোনালোকক কৈ থৈছোঁ যে সাধাৰণতে 45 ইয়াৰ্ছৰ পিছৰ পৰাই যিমান পাৰে চেণ্ডেল ব্যৱহাৰ কৰিব শুদা ভৰিয়ে খোজকঢ়াটো প্ৰয়োজনীয় আপোনালোকে স্পেচিফিকেলি ৰাতিপুৱাৰ সময়ত অকণমান সময় ঘাঁহনিত শুদা ভৰিয়ে খোজকাঢ়িব পাৰে কিন্তু ঘৰত যেতিয়া টান পকাত আপোনালোকে খোজকাঢ়ি থাকে তেনেকুৱা ক্ষেত্ৰত ঘৰুৱাভাৱে এযোৰ চেণ্ডেল ভিতৰত পিন্ধিবৰ বাবে থৈ দিব আৰু ৰেগুলাৰলি পিন্ধিব তেতিয়া এই সমস্যাবোৰৰ সৃষ্টিও নহয় এতিয়া এই প্ৰচেছটো কৰি পেলাই আপোনালোকে বিষটো অকণমান কমাই ল'ব আৰু বিষটো যেতিয়া কমিবলৈ আৰম্ভ কৰিব তাৰপিছতে আমি কাফ মাছলছৰ ষ্ট্ৰেচিং কিছুমান এক্সাৰচাইজ আছে যিখিনি আমি কৰিব পাৰোঁ যাতে পাৰ্মানেণ্টলি এই প্ৰব্লেমটোৰ পৰা আমি সমাধান পাব পাৰোঁ যিবোৰ কাফ মাছলছ বা কলাফুলৰ মাছলছৰ ষ্ট্ৰেচিং এক্সাৰচাইজ আছে সেইখিনি বহুত দীঘলীয়া হৈ যাব এই ভিডিঅ'টোত দেখুৱাবলৈ প্ৰকৃততে আৰম্ভণিতে কৰাৰ প্ৰয়োজন নপৰে প্ৰথমতে এইখিনি প্ৰচেছ কৰি বিষটো কমাই ল'ব মই আন এটা ভিডিঅ' বনাম কলাফুলৰ টাইটনেছৰ বাবে বা সেইখিনি অংশত বিষ থাকিলে কেনেকুৱা ধৰণৰ এক্সাৰচাইজ প্ৰকৃততে কৰিব লাগে আৰু সেই ষ্ট্ৰেচিং এক্সাৰচাইজখিনি কৰিলে আপোনালোকে লাহে লাহে কলাফুল টাইটনেছটো পাৰ্মানেণ্টলি ঢিলা কৰিবলৈ সক্ষম হ'ব আৰু তাৰ ফলত এই প্ৰব্লেমটো পুনৰ এবাৰ হৈও নাথাকে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে অকল ভিডিঅ'টো চাই নথ'ব লাইক এটা প্ৰেছ কৰিব বুলিও আশা ৰাখিলোঁ নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ কৰাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ